নমস্কার বন্ধুসকল, মই মৃদুস্মিতাই মোৰ চেনেল আসামিজ বুক টিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ, যেনে নাটক, গদ্য, উপন্যাস ইত্যাদি। আপোনালোকে যদি অসমীয়া কিতাপ বা বিভিন্ন ধৰণৰ কিতাপৰ সোৱাদ ল'ব বিচাৰে, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক। লগতে কমেণ্ট বক্সত গৈ এটা কমেণ্ট কৰিব যে ভিডিঅ'টো চাই কেনে পালে, আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই দিয়া প্ৰত্যেকটো সুন্দৰ ভিডিঅ' মই আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায়। 25 জুনত ঘোষিত হোৱা উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ যি ফলাফল, তাত স্থানপ্ৰাপ্ত অসমৰ সকলোজন ছাত্ৰ ছাত্ৰীলৈ মোৰ অভিনন্দন জ্ঞাপন কৰিলোঁ। লগতে কলা শাখাৰ প্ৰথম স্থান দখল কৰা অসমৰ নগাঁৱৰ ৰামানুজন জুনিয়ৰ কলেজৰ ছাত্ৰী কামপুৰৰ জীয়ৰী শ্ৰদ্ধা বৰগোহাঁইলৈ মোৰ আন্তৰিক অভিনন্দন জনালোঁ, কিয়নো আমাৰ কামপুৰ অঞ্চললৈ এনে এটা সুনাম কঢ়িয়াই অনাৰ বাবে তেওঁক বহুতো ধন্যবাদ জনালোঁ। তেতিয়াহ'লে আহকচোন, আজি আমাৰ কিতাপখননো কি আৰম্ভ কৰোঁ। আজিৰ কিতাপখন হৈছে ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তৰ এখন জনপ্ৰিয় কিতাপ আৰু সাহিত্য একাডেমী বঁটা লাভ কৰা কিতাপ হৈছে চাণক্য। চাণক্য নামটো সকলোৱে শুনি আহিছে বা সকলোৱে জানে যে অৰ্থশাস্ত্ৰৰ প্ৰণেতা আছিলে চাণক্য। চাণক্যৰ আচল নাম আছিলে, সৰুতে তেওঁক বিষ্ণুগুপ্ত বুলি মাতিছিলে। তেওঁৰ মাকৰ নাম আছিল চানেশ্বৰী আৰু পিতাকৰ নাম আছিল চনক। এতিয়া হ'ল কি, এই কিতাপখন জয়শ্ৰী মহন্ত গোস্বামীদেৱে বৰ সুন্দৰকৈ বিশ্লেষণ কৰি তেওঁৰ জীৱনত ঘটা কিছুমান ঘটনাৰ ওপৰত নিৰ্ভৰ কৰি কিতাপখন উলিয়াইছে। যেনেকৈ চিঙা সূতা যোৰা লগাই এডাল মালা গাঁঠিব পৰা যায়, ঠিক তেনেকৈয়ে এই কিতাপখনো গোস্বামীদেৱে বিভিন্ন তথ্য আৰু বিভিন্ন তেওঁৰ জীৱনৰ কাহিনী সংগ্ৰহ কৰি একমুঠ কৰি কাহিনীভাগ বা উপন্যাসভাগ তেওঁ লিখি উলিয়াইছিল। এনে এক বিৰল, মানে কোনে এক প্ৰচেষ্টা সঁচাকৈ মানে উল্লেখনীয়। কৌটিল্য বা চাণক্যৰ চৰিত্ৰটো সকলোৱে আকৰ্ষিত, আৰু যিসকলোকে অৰ্থশাস্ত্ৰ বা চাণক্যৰ কিছু নীতিৰ কিতাপ পঢ়িছে, হয়তো নিশ্চয়কৈ চাণক্যনো কি, তেওঁৰ জীৱনটো কেনেকুৱা আছিল জানিব খোজে। সেয়ে আপোনাক যদি চাণক্যৰ কিছু কথাৰ বাবে আপোনালোকে ভাবিছে যে তেওঁৰ বিষয়ে জানো, তেতিয়াহ'লে মই ৰেকমেণ্ড কৰোঁ আপোনালোকে এয়া জয়শ্ৰী গোস্বামী মহন্তদেৱৰ এই সুন্দৰ কিতাপখন পঢ়িব পাৰে। লগতে কওঁ যে আমাৰ জয়শ্ৰী গোস্বামী মহন্তই প্ৰথমে ছায়েন্সৰ লগত জড়িত যদিও, শেষলৈ কিন্তু সাহিত্য আৰু ৰাজনীতিৰ যিটো সাংসদ হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিলে, তাত বৰ সুন্দৰকৈ তেওঁৰ নিজৰ কামবোৰ কৰি গৈছে। লগতে চাণক্য এনে এখন কিতাপ যিখন কিতাপৰ জৰিয়তে আপোনালোকে চাণক্যনো কোন আছিল, তেওঁ কি কৰিছিল, কেনেকুৱা আছিল, তেওঁৰ নীতিবোৰ কি আছিল, সেই বিষয়ে আপুনি জানিব পাৰে। এতিয়া মই ক'বলৈ গ'লে চাণক্যৰ প্ৰথমে নামটো আছিল বিষ্ণুগুপ্ত, কিন্তু কি হয় যে চাণক্য যিখন ৰাজ্যত আছিল সেইখনৰ নাম আছিল পাটলিপুত্ৰ, আৰু দেউতাক আছিল এজন ব্ৰাহ্মণ। আৰু তেওঁ সেই যুগৰ এটা কথা আছিল যে তেওঁলোকে নিজৰ মানে বয়স হোৱাৰ লগে লগে তেওঁলোকৰ লগুণদিয়নী, যিটো আমাৰ উপনয়ন চেৰিমণি বুলি কয়, চেৰিমণিটো হোৱাৰ লগে লগে গুৰুগৃহত গৈ তেওঁলোকে শিক্ষা লাভ কৰিব লাগে, যিহেতু চাণক্য বা বিষ্ণুগুপ্ত আছিল ব্ৰাহ্মণ বংশৰ। আৰু সেই সময়তে কি হ'ল, চাণক্যৰ দেউতাকে এজন ব্ৰাহ্মণ সম্প্ৰদায়ৰ টোল থকা, মানে টোল মানে বিদ্যালয় থকা এজন শিক্ষক বুলি ক'ব লাগিব, শিক্ষক আছিল। সেয়ে চাণক্যই নিজৰ জীৱন বা শিক্ষা গ্ৰহণ দেউতাকৰ ওচৰতে কৰিছিল, ঘৰত থাকি কৰিছিল। এতিয়া ইয়াতে এটা প্ৰশ্ন হয় যে চাণক্যৰ নামটো কি বুলি কয়, বিষ্ণুগুপ্ত কৌটিল্য কিহৰ কাৰণে হ'ল। এতিয়া কথাটো হ'ল যে যেতিয়া প্ৰথমে তেওঁৰ নামটো আছিল বিষ্ণুগুপ্ত, চাণক্যৰ দেউতাক চনকদেৱ চনকগুপ্ত, তেওঁৰ কি হ'ল, যেতিয়া ৰজাই তেওঁক দেশদ্ৰোহী বুলি নিজৰ মানে তেওঁৰ শিৰৰ কাটি কি বুলি কয় গছ এজোপাত ওলমাই থৈছিল, যাতে ৰজাই ভয় দেখাব খুজিছিল যে কোনো যদি ৰাজ্যৰ বা তেওঁৰ ৰজাৰ দেশৰ কোনোবা যদি লোকে দেশদ্ৰোহী কৰে তেওঁৰ পৰিণতি কেনেকুৱা হ'ব পাৰে, আৰু এটা মিছা অপবাদ বা মিছা অভিযোগত তেওঁৰ চাণক্যৰ পিতৃৰ শিৰচ্ছেদ কৰা হৈছিল। আৰু সেই প্ৰতিজ্ঞা ল'বলৈ তেওঁ নিজৰ নামটো বিষ্ণুগুপ্ত সলাই
চনকদেৱৰ পুত্ৰ চাণক্য হিচাপে ৰাখিলে নামটো। আৰু লগতে কৌটিল্য নামটো কিয় হ'ল, অৰ্থশাস্ত্ৰ বা কূটনীতিবিদত চাণক্য খুবেই পাকৈত আছিলে আৰু সেই বিষয়ে আজিৰ সমাজত প্ৰত্যেকজন বুদ্ধিজীৱী বা সকলোৱে মানি লৈছে যে চাণক্যৰ দৰে বেলেগ কোনো হ'ব নোৱাৰে। আৰু বহুতৰ কিতাপ যেনে কালিদাসৰ কিতাপতো চাণক্যৰ নীতিসমূহ প্ৰয়োগ কৰা দেখা যায়, বা অৰ্থ বেদ কি বুলি কয় যিকোনো ক্ষেত্ৰতে চাণক্যৰ নীতিসমূহ প্ৰযোজ্য বুলি আজিৰ দিনত পৰিলক্ষিত হয় কাৰণে তেওঁক সকলোৱে শ্ৰদ্ধা কৰে। আৰু লগতে তেওঁৰ নামটো সেয়ে কৌটিল্য বুলি আমি জনা যায়। আৰু তেওঁৰ বিভিন্নকেইটা নাম আছে। আৰু লগতে ক'বলৈ যাওঁ যে চাণক্য যিখন কিতাপ বাইদেউ ৰচনা কৰিছে তেওঁৰ মানে কিছু কিছু জীৱন কাহিনী তেওঁ সংগ্ৰহ কৰিছে বিভিন্নখন গ্ৰন্থৰ পৰা বা বিভিন্ন কিতাপ সমালোচনা কৰি দুবছৰ জোৰা প্ৰক্ৰিয়াৰ পিছতহে বাইদেউৱে কিতাপখন লিখিছে বুলি আমি জানিব পাৰিছোঁ কিতাপখনৰ জৰিয়তে। গুপ্ত মৌৰ্যৰ দিনত চাণক্য আছিলে তেওঁৰ প্ৰধানমন্ত্ৰী। কি হয়, বহুতে কোৱাৰ অনুযায়ী বা প্ৰচলিত প্ৰথাৰ অনুসৰি বা কথাৰ অনুসৰি চাণক্যই যেতিয়া দেউতাকৰ হত্যাৰ মানে প্ৰতিশোধ ল'বলৈ আহি যেতিয়া নন্দ বংশ ধ্বংস কৰি দিয়ে, ধনানন্দৰ যিটো বংশ আছিল নন্দবংশ ধ্বংস কৰিবলৈ আহি যেতিয়া ধ্বংস হোৱাৰ পিছতে তেওঁ চন্দ্ৰগুপ্ত মৌৰ্যক লগ পায় আৰু চন্দ্ৰগুপ্ত মৌৰ্যৰ লগতে থাকি ভাৰতৰ বিভিন্ন ক্ষেত্ৰত যেতিয়া আলেকজেণ্ডাৰে মানে ভাৰত আক্ৰমণ কৰিব আহিছিল সেই সময়তে ভাৰতৰ বিভিন্ন দিশত বিভিন্ন ঠাইত চাণক্য নীতিৰ জৰিয়তে চাণক্য বুদ্ধিমত্তাৰ জৰিয়তে ভাৰতৰ বিভিন্ন ঠাই চন্দ্ৰগুপ্ত মৌৰ্যই অৰ্জন কৰিব পাৰে বুলি কিতাপখনৰ উল্লেখ আছে বা শুনিবলৈ পোৱা যায়। লগতে চন্দ্ৰগুপ্ত মৌৰ্যৰো বিভিন্ন বিভিন্ন প্ৰচলিত মতবাদ আছে যে চন্দ্ৰগুপ্ত মৌৰ্য চাণক্য তুলি লৈছিলে। কোনোবাই কোনোবাই কয় যে কোনোবা এজন ৰজালৈ বিয়া হোৱাৰ মাক মানে তেওঁৰ প্ৰথম প্ৰীতি ঢুকোৱাৰ পিছত মাক বিয়া হোৱা যোৱাৰ কাৰণে ৰজাৰ লগত তেওঁৰ ৰাজশাসন পায়, তেনেকৈ বহুতকেইটা কথা শুনিবলৈ পোৱা যায়। আৰু লগতে চাণক্যই নিজৰ কূটবুদ্ধিৰে ভাৰতৰ বিভিন্ন দেশত অৰ্থনীতিৰে আদি কৰি বিভিন্ন দেশত বিভিন্নখিনি অৰিহণা দি গৈছে। লগতে চাণক্য বৰ এটা আকৰ্ষণীয় কেৰেক্টাৰ, সেয়ে চাণক্যৰ বিষয়ে পঢ়িবলৈ আপোনালোকৰ নিশ্চয় মন যাব। চাণক্যৰ বিষয়েও বহুত কথা আছে, তেওঁৰ মৃত্যু লৈও বহুত কথা মানে বহুত মানে কথা শুনিবলৈ পোৱা যায় যে চাণক্যই কি বুলি কয় প্ৰথম অৱস্থাত চাণক্যই দ্ৰৌপদী আৰু আমাৰ ধৃতৰাষ্ট্ৰ গান্ধাৰীৰ দৰে বানপ্ৰস্থ জীৱন লৈ পেলাই নিজৰ দেহ ত্যাগ কৰে বুলি। আকৌ কোনোবাই কয় তেওঁ যিখন ৰাজ্যৰ ৰজা আছিল, ৰজাৰ মন্ত্ৰী আছিলে, সেই মন্ত্ৰীজনক মাকৰ মৃত্যুৰ কাৰণ তেওঁ বুলি বহুতে লগোৱাৰ কাৰণে তেওঁ যেতিয়া গম পায় যে ৰজাই দোষ দিব বুলি বা শাস্তি দিব বুলি তেতিয়া তেওঁ জংঘললৈ গুচি যায়। আৰু যোৱাৰ পাছত তেওঁ যেতিয়া ৰজাই গম পায় যে চাণক্যৰ কোনো দোষ নাইকিয়া, চাণক্য যিজনী মাক মানে ৰজাৰ মাকৰ মৃত্যু হৈছিলে কিবা আকস্মিক ঘটনাৰ কাৰণেহে মাকৰ মৃত্যু হ'ল, চাণক্যৰ তাত কোনো দোষ নাই, তেতিয়া কি হয় তেওঁ যিজন মন্ত্ৰী আছিলে মন্ত্ৰীক পঠিয়াই দিয়া আৰু মন্ত্ৰীক পঠাই দিয়াৰ লগতে মন্ত্ৰীৰো হিংসা আছিলে যে চাণক্য সেইখন ৰাজ্যৰ প্ৰধানমন্ত্ৰী। আৰু তেতিয়া কি কয়, সেই যেতিয়া জংঘলত গৈ পেলাই চাণক্যক সেই মন্ত্ৰীজনে বিচাৰি পায় আৰু মন্ত্ৰীক হত্যা কৰে, চাণক্যক মন্ত্ৰীয়ে হত্যা কৰে। আৰু সেই কথাটো পিছত গৈ কয় যে চাণক্যই নিজে নিজে ৰজাৰ ভয়তে বানপ্ৰস্থ জীৱন গ্ৰহণ কৰি নিজে নিজে মৃত্যুবৰণ কৰিলে বুলি ধেৰ মতবাদ তেওঁৰ ওপৰত পোৱা যায়। সেয়ে কিতাপখনত চাণক্যৰ বিভিন্নটা কাহিনী, বিভিন্ন জীৱনত ঘটি যোৱা কথাৰ ওপৰত তেওঁ আমাৰ গোস্বামী বাইদেউৱে বিভিন্ন ধৰণে বিভিন্ন গল্প বা বিভিন্ন তেওঁৰ জীৱনৰ কাহিনী সংগ্ৰহ কৰি বৰ ধুনীয়াকৈ কিতাপখন লিখিছে। আশা কৰোঁ আপোনালোকে পঢ়িব। আৰু লগতে ইয়াতে দেখা যায় যে কিছুমান বিৰূপ মন্তব্য, চাণক্য কিন্তু নাৰীৰ এক বহুত বিৰোধী বুলি শুনা গৈছিল, কিন্তু তথাপিও কিছু কিছু ক্ষেত্ৰত দেখা যায় যে এজন মানুহেই এনেকৈ উক্তি দিছে নে কি বুলি কয় বিভিন্ন পৰিস্থিতিত পৰি উক্তি দিছে, সেই কথা আমি ক'বলৈ কিন্তু অলপ কষ্ট হয়। এফালে চাণক্যৰ কিছু মতবাদ হোৱা অনুসৰি শুনা যায় যে ৰজা, নদী, নখ থকা জীৱ আৰু শিং থকা জীৱৰ লগতে নাৰীক কেতিয়াও বিশ্বাস কৰিব পৰা নাযায়।
আন এটা মতবাদত তাকো দেখা যায় যে তেওঁ কয় পত্নীৰ সমান বন্ধু কোনো নাই, ভগ্নীৰ সমান শ্ৰেষ্ঠ কোনো নাই আৰু মাতৃৰ সমান গুৰু কোনো নাই। সেয়ে এই মতবোৰ চাবলৈ গ'লে আমি বিভিন্ন ধৰণে অসুবিধাত পৰোঁ, কিন্তু তথাপিও কয় যে বিভিন্ন পৰিস্থিতিত বিভিন্ন ধৰণে দিয়া এইবোৰ মতবাদ। আৰু লগতে মই কওঁ যে এখন সুন্দৰ কিতাপ যদি আপোনালোকে মানে ৰাজনীতিৰ ক্ষেত্ৰতে হওক যেনেকৈ ক্ষেত্ৰতে হওক চাণক্যৰ যদি নীতি নিয়মবোৰ মানি চলে তেতিয়াহ'লে জীৱনত সঁচাকৈ সুফলাভ কৰিব পাৰি। সেইটো মই কোৱা কথা নহয়, ভাৰতৰ বিভিন্নজনৰ বুদ্ধিজীৱীৰ লগতে পৃথিৱীৰ প্ৰায়যোগ সমালোচকে এই বিষয়ে মন্তব্য দাঙি ধৰিছে। আৰু মই ভাল পাম যদি আপোনালোকে কিতাপখন পঢ়ি উপকৃত হয়। লগতে মোৰ চেনেলক ইমানখিনি মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। আশা কৰোঁ মোৰ ভিডিঅ'বোৰ যাতে আপোনালোকে এনেকৈ চাই যাব, আদৰি যাব। আৰু লগতে মোৰ তাত যিকেইটা ৰিকুৱেষ্ট আহিছে কিতাপৰ বাবে মই জনাইছোঁ যে আপোনালোকক অতি শীঘ্ৰে বা ইয়াৰ পিছৰ যিসকলসমূহ ভিডিঅ' আহিব সেই ভিডিঅ'সমূহত মই আপোনালোকক কৈ যাম। আৰু মনত ৰাখিব মোৰ ভিডিঅ'সমূহ সদায় শনিবাৰ আৰু বুধবাৰে আপোনালোকে চাবলৈ পাব। সেয়ে মোৰ চেনেলটো আকৌ এবাৰ কওঁ, ছাবস্ক্ৰাইব কৰি ল'ব। এই ভিডিঅ'টোত যদি চাণক্যৰ বিষয়ে শুনি ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যে ভিডিঅ'টোত আপোনালোকে কি শিকিলে আৰু কোনখিনি আপোনালোকৰ ভাল লাগিল। নমস্কাৰ, ধন্যবাদ।